ফ্ৰেণ্ডছ, আজি ডিপ ৱাটাৰ সম্পৰ্কে আপোনালোকৰ আগত কিছু কথা ৰাখিব বিচাৰিছোঁ। যাক আমি ডিবি বুলি সাধাৰণতে কওঁ, তাত আৰু কিছুমান শ্ৰেণীবিভাগ আছে, যেনে ডিবি, ডিএফ আৰু পিএফটি। ডিবি হ'ল ডাউটফুল ভোটাৰ অৰ্থাৎ সন্দেহযুক্ত নাগৰিক, ডিএফ হ'ল ডাউটফুল ফৰেনাৰ অৰ্থাৎ সন্দেহযুক্ত বিদেশী, পিএফটি হ'ল পেণ্ডিং কেচেছ বিফ'ৰ ফৰেন ট্ৰাইব্যুনেল অৰ্থাৎ বিদেশী ন্যায়াধিকৰণত গোচৰ চলি থকা লোকসকল। আৰু ইয়াৰ লগতে সংগতি থকা ডিবিডি, ডিএফডি আৰু পিএফটি মানে হ'ল উল্লেখিত ব্যক্তিসকলৰ সতি সন্ততি। যিয়েই নহওক, বহল অৰ্থত উল্লেখিত লোকসকল ভাৰতীয় নাগৰিক নহয়। কিন্তু NRC উন্নতিকৰণ প্ৰক্ৰিয়াত কিছু চৰ্ত সাপেক্ষে উল্লেখিত ডিবি, ডিএফ আৰু পিএফটি লোকসকলে নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হ'ব পাৰে। বহলকৈ দুটা পদ্ধতিৰে এই লোকসকল NRCত নাম অন্তৰ্ভুক্ত কৰিব পাৰিব। প্ৰথমতে ন্যায়াধিকৰণৰ ৰায়ৰ দ্বাৰা, যদি উল্লেখিত ব্যক্তিসকলে ভাৰতীয় নাগৰিক বুলি প্ৰমাণ কৰিব পাৰিছে, অৰ্থাৎ তেওঁলোকে যদি ন্যায়াধিকৰণত গোচৰ তৰি সেই গোচৰত নিজকে ভাৰতীয় বুলি প্ৰমাণ কৰিব পাৰিছে, তেনেক্ষেত্ৰত তেওঁলোক ভাৰতীয় বুলি চিনাক্ত হ'ব পাৰিব। দ্বিতীয়তে, যদি উল্লেখিত ডিবি, ডিএফ, পিএফটি লোকসকলে দাবী প্ৰপত্ৰ পূৰণ কৰোঁতে তেওঁলোকে উল্লেখ কৰিছে যে তেওঁলোক আচলতে বিদেশী নহয়, মিছাকৈ তেওঁলোকক বিদেশী সজোৱা হৈছে অৰ্থাৎ ৰংলি আইডেণ্টিফাইড বুলি দাবী কৰিছে। কিন্তু এই পদ্ধতিৰ জৰিয়তে ভাৰতীয় নাগৰিকত্ব লাভ কৰিবলৈ তেওঁলোকে এই দাবী NRCৰ বিষয়ববীয়াৰ শুনানিৰ পিছত তেওঁলোকে বহবাস কৰা স্থানীয় LRCRসকলে প্ৰমাণ দিয়ে যে সঁচাকৈয়ে তেওঁলোক ভাৰতীয় নাগৰিক। তেনেক্ষেত্ৰত তেওঁলোক ভাৰতীয় নাগৰিক বুলি প্ৰমাণিত হ'ব পাৰিব আৰু NRCত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হ'ব। তৃতীয়তে, যিবোৰ লোকে উল্লেখিত দুটা পদ্ধতিৰ এটা অৱলম্বন কৰা নাই অৰ্থাৎ ন্যায়াধিকৰণত গোচৰ তৰা নাই বা মিছা দাবী বুলি তেওঁলোকে দাবী পত্ৰত উল্লেখ কৰা নাই, তেনেক্ষেত্ৰত তেওঁলোকে NRCত অন্তৰ্ভুক্ত হ'ব নোৱাৰিব অৰ্থাৎ NRCৰ পৰা তেওঁলোক বঞ্চিত। এইখিনিতে এটা ভাল খবৰ, ডিবি, ডিএফ আৰু পিএফটিৰ সতিসন্ততিসকলৰ কাৰণে এয়ে যে যদি ডিবি, ডিএফ আৰু পিএফটিৰ সতিসন্ততিসকলৰ মাক দেউতাকৰ যিকোনো এজন যদি ভাৰতীয় নাগৰিক হয় অৰ্থাৎ মা যদি বিদেশী বুলিও মানে প্ৰমাণিত হয় আৰু দেউতাকৰ যদি কোনো ডিবি, ডিএফ বা পিএফটি গোচৰ নাথাকে, তেনেক্ষেত্ৰত তেওঁলোকৰ সতিসন্ততিসকলে ভাৰতীয় নাগৰিকত্ব লাভ কৰিব পাৰিব। কিন্তু চৰ্ত হ'ল যে উল্লেখিত সতিসন্ততিসকলৰ জন্ম 1988 চনৰ পিছত আৰু 2004 চনৰ 3 ডিচেম্বৰৰ আগত জন্মগ্ৰহণ কৰা হ'ব লাগিব। আজিলৈ ইমানেই।